নমস্কাৰ বন্ধু বন্ধুসকল ভিকাসী গঠনৰ পৰা মই ললি মই আজি আপোনালোকক দেখাম কি মেডিচিন কিমান পৰিমাণ কেতিয়া কেনেকৈ ইউজ কৰি পশুৰ শৰীৰৰ পৰা চিকৰাবোৰ একেবাৰে নাইকিয়া কৰিব পাৰি গতিকে ভিডিঅ'টো স্কিপ নকৰি সম্পূৰ্ণকৈ চাওক তেতিয়াহে আপোনালোকে সকলো কথা ভালদৰে বুজি পাব চিকৰা এটা এনেকুৱা বস্তু যি আমাৰ পশুৰ শৰীৰৰ পৰা দৈনিক ইমানেই তেজ খায় যাৰ ফলত আমি বহুতো ডাঙৰ ডাঙৰ মাল্টিভিটামিন পশুক খুৱায়ো ছাগলীবোৰক খুৱালেও ছাগলীৰ সিমানখিনি ৱেইট গেইন নকৰে আৰু সুস্বাস্থ্যকৰ নহয় মানে যিমানখিনি হ'ব লাগিছিল সিমানখিনি নহয় যাৰ ফলত আমাৰ পশুপালকসকলৰ উন্নতিৰ পথত কিছু বাধা দেখা দিয়ে গতিকে আমি চিকৰাবোৰ নাশ কৰিব লাগিব এইবিলাক সৰু সৰু কথা কিন্তু এইবিলাকৰ পৰা আমাৰ বহুত লছ হয় আমি কথাটো নাজানো কাৰণে কিছু অসুবিধা হয় গতিকে চিকৰাবোৰ আমি মাৰিব লাগিব এইটো দেখা পাইছে এইটো আপোনাৰ চাইপাৰমেথ্ৰিন 10% হয় এইটো লিকুইড হয় এইটো মেডিচিন আপোনাৰ 1 লিটাৰ পানীত 1 ml মিলাব লাগে এই মেডিচিনটো আপুনি ল'ৰা ছোৱালীৰ পৰা দূৰত ৰাখিব কাৰণ এইটো প্ৰয়োজন হয় গতিকে চাওঁচোন এতিয়া আমি কেনেকৈ কৰি চাওঁ এই কামটো আপোনালোকে যিদিনাখন কৰিব সেইদিনাখন আপোনালোকে সুনিশ্চিত হৈ ল'ব যে সেইদিনাখন ৰ'দ ওলাব মানে ৰ'দ ওলোৱা দিনত এই কামটো কৰিলে মেডিচিনটোৱে প্ৰপাৰ কাম কৰিব এই মেডিচিনটো আপুনি এয়া দেখিছে মই 1 লিটাৰ পানী লৈ লৈছোঁ 1 লিটাৰ পানীত মই 1 ml মেডিচিন মিলাই দিছোঁ মিলাই দিয়াৰ পিছত আপোনাৰ এই মেডিচিনখিনি এনেকুৱা মানে পানীখিনি কালাৰ বগা হৈ যাব অলপ পাতলা গাখীৰৰ নিচিনা হৈ যাব তাৰপিছত এইখিনি মিলাই লৈ পেলাই এখন সূতাৰ কাপোৰ ল'ব সূতাৰ কাপোৰখন এনেকৈ পানীখিনি ভালকৈ ভিজাই ল'ব ভিজাই পেলাই পানীখিনি তেনেকৈ জুলজুলীয়া নকৰিব মানে চেপি ল'ব পানীখিনি চেপি ল'ব এনেকৈ চেপি লৈ পেলাই আপুনি ছাগলীটো আপোনাৰ প্ৰতি জেগাতে গোটেইখিনি জেগাত কিন্তু চকুকেইটা বচাই ৰাখিব চকুত নিদিব আৰু যাতে মুখলৈ নাযায় আৰু এটা কথা কৈ দিছোঁ এই মেডিচিনটো 1 লিটাৰ পানীত 1 ml মিলোৱাৰ পিছত চিকৰাটো মৰি যাব কিন্তু ছাগলীয়ে যদি কিবা কাৰণত চেলেকিও দিয়ে গাত বা শুঙেও কোনো ছাগলীৰ কোনো অসুবিধা নহয় কিন্তু চিকৰাখিনি মৰি যাব গতিকে আপোনালোকে নিশ্চিন্ত থাকক এনেকৈ আপুনি সম্পূৰ্ণ জেগাখিনি ধুই দিব কাণখনত ভালকৈ দিব কাণত চিকৰাবিলাক বেছিকৈ থাকে এনেকৈ ভালকৈ কৰিব এই কামটো কিন্তু ৰ'দ ওলোৱা দিনত কৰিব দেই তেতিয়াহে ভালকৈ চিকৰাবোৰ মৰিব মানে এই মেডিচিনটো দিয়াৰ পিছত কমচে কম 2 ঘণ্টা সময় ছাগলীখিনিয়ে ৰ'দ পাব লাগে এনেকৈ ভালকৈ তলে ওপৰে ভালকৈ মোহাৰি দিব বন্ধুসকল মই এই ভিডিঅ'বোৰ আপোনালোকক দি আছোঁ মই নিজে যিখিনি ইউজ কৰি পেলাই ভাল ফল পাইছোঁ সেইখিনি বস্তুকে আপোনালোকক দি আছোঁ কেৱল মাত্ৰ ভিউজ আৰু ছাবস্ক্ৰাইবাৰ বঢ়াবৰ কাৰণে নহয় আমাৰ অসমত বহুতো ছাগলী ফাৰ্ম এতিয়া গঢ়ি উঠিছে কিন্তু গোটেই কথাখিনি ভালকৈ নাজানাৰ দুখত ছাগলী ফাৰ্ম বা যিকোনো ফাৰ্মবিলাক ভালকৈ উন্নতি হ'ব পৰা নাই কাৰণ যিখিনি লাভ পাব লাগে সেইখিনি নাপায় কাৰণ এনেকুৱা কিছুমান সৰু সৰু কথাৰ পৰা আমাৰ বহুতো লছ দেখা যায় কাৰণ সদায় যদি তেজবোৰ খাই থাকে কেনেকৈ ছাগলীটো সিমানখিনি ৱেইট গেইন কৰিব যিমানখিনি কৰিব লাগে আমি খোৱাটোতো খুৱাইছোঁ কিন্তু এইবিলাক কথাৰ প্ৰতিও আমি লক্ষ্য কৰিব লাগিব মোৰ উদ্দেশ্য এটাই যাতে যিখিনি ভাল কথা সেইখিনি জনাখিনিটোৰ কাৰণে একো নাই জনাখিনিয়েতো জানেই নজনাখিনিয়ে যাতে ভালকৈ জানিব পাৰে সেইটোৱে মোৰ উদ্দেশ্য বাকী আপোনালোকে সহায় সাৰথি কৰিলে নিশ্চয় আগবাঢ়ি যাব পাৰিম এনেকৈ তলে ওপৰে ভালকৈ খান্দি দিব খান্দি দিলে হৈ যাব তো মই এতিয়া বাকী গোটেই ছাগলীখিনি মই এনেকৈ কৰিম গোটেইখিনি কৰি আপোনালোকক নেদেখোঁ এটা মাত্ৰ দেখুৱাই দিছোঁ এনেকৈ আপোনালোকে কৰিব গোটেইখিনি কৰিলে ভিডিঅ'টো বহুত লম্বা হৈ যাব যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগিছে ভিডিঅ'টো লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজি ভিডিঅ'টো ইমানেই নমস্কাৰ